নমস্কাৰ এই মুহূৰ্তত আহি পৰিছে অসমবাসী ৰাইজৰ কাৰণে কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ অসমৰ লাখ লাখ কৃষকৰ বাবে ভাল খবৰ যিসকল কৃষক হয় তেওঁলোকৰ বাবে খুবেই ভাল খবৰ ৰেচন কাৰ্ডক লৈ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰ ঘোষণা আৰু অৰুণোদয় আঁচনিক লৈ ভাল খবৰ যিসকল অৰুণোদয় আঁচনি আবেদন কৰিব বিচাৰিছে তেওঁলোকৰ বাবে ভাল খবৰ আৰু পি এম সূৰ্য ঘৰ ইয়োজনাক লৈ ডাঙৰ খবৰ যিসকলে পি এম সূৰ্য ঘৰ ইজনা আবেদন কৰিব বিচাৰিছে তেওঁলোকৰ বাবে খুবেই ভাল খবৰ চৰকাৰে আপোনালোকক বিনামূলীয়াকৈ বিদ্যুৎ দিব আৰু বহুত কম খৰচত আপোনালোকে বিদ্যুৎ ল'ব পাৰিব চাওক কি এনেকে ল'ব কি কৰিব লাগিব ক'ত কৰিব লাগিব সবিশেষ চাওক এইটো ভিডিঅ'ৰ মাধ্যমত আজিৰ প্রথমটো খবৰে হৈছে কৃষকসকলৰ বাবে অসমৰ লাখ লাখ কৃষকৰ বাবে ভাল খবৰ যিহেতু সমগ্র অসমতে বৰ্তমান বানপানীৰে ভৰি আছে আৰু বহুতো কৃষকসকলৰ খেতিসমূহো নষ্ট হৈছে আৰু শস্যসমূহো নষ্ট হৈছে তাৰ বাবে চৰকাৰে দিব ক্ষতিপূৰণ আৰু এই ক্ষতিপূৰণসমূহ কেনেকে লাভ কৰিব আপোনালোকে চাওক বানপানীত আপোনালোকৰ খেতি পথাৰত নষ্ট হৈছে নেকি নষ্ট হৈছে তেতিয়াহ'লে আপোনালোকক ৰাজ্য চৰকাৰে আৰু শস্যৰ হিচাপ ৰাখক আৰু সেই হিচাপ অনুযায়ী আপোনালোকক ৰাজ্য চৰকাৰে আৰু আজিয়ে আপোনালোকৰ ফচলৰ বীমা কৰাৰ বাবে সাজু হৈ লওক আৰু কেনেকৈ ফচলৰ বীমা কৰিব যদি আপোনালোকে ফচলৰ বীমা কৰিব বিচাৰিছে তেতিয়াহ'লে হেল্পলাইন নম্বৰ মুকলি কৰিছে আৰু আপোনালোকে হেল্পলাইন নম্বৰৰ যোগেদিও ফচলৰ বীমা কৰিব পাৰিব আৰু ওৱান ত্ৰিপুল ফ'ৰ জনসায়তে যিসকল কৃষকৰ বানত খেতি পথাৰ আৰু শস্য় নষ্ট হৈছিলে তেওঁলোকক ৰাজ্য় চৰকাৰে ক্ষতিপূৰণ দিব গতিকে আপোনালোকে আপোনালোকৰ নিজৰ ফচলৰ বীমা কৰক আৰু ফচলৰ বীমা আপোনালোকে হেল্পলাইন নম্বৰৰ যোগেদিও কৰিব পাৰে অথবা জনসহায়কেন্দ্ৰ বা আপোনালোকে ডাকঘৰৰ যোগেদি বা বেংকৰ জৰিয়তে আপোনালোকে ফচলৰ বীমা কৰিব পাৰিব আপোনালোকৰ ফচলৰ যোনটো প্যাপ্ত ধন হয় সেই ধনটো আপোনালোকৰ একাউণ্টত সোমাই দিব ৰাজ্য চৰকাৰে গতিকে আপোনালোকে পলম নকৰি শীঘ্ৰেই আপোনালোকৰ ফচলৰ বীমা কৰক আৰু কৃষকৰ এই যিখিনি আপোনালোকৰ শস্য নষ্ট হৈছে সেই ধন ধনৰ মূল্যখিনি লাভ কৰক আজিৰ পৰৱৰ্তী খবৰটো হৈছে ৰেচন কাৰ্ডক লৈ ৰেচন কাৰ্ডক লৈ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা বৃহৎ ঘোষণা ৰেচন কাৰ্ড থাকিলে অকল বিনামূলীয়া চাউলে নহয় বিনামূলীয়া পাব চৰকাৰী কেইবাটাও সুবিধা ৰেচন কাৰ্ড থাকিলে আপোনালোকে বিনামূলীয়াকৈ চিকিৎসা পাব বিনামূলীয়াকৈ চৰকাৰী ঘৰ পাব বিনামূলীয়াকৈ পি এম কিষাণৰ বাবে আবেদন কৰিব পাৰিব আৰু অৰুণোদয় কৰিব পাৰিব অৰ্থাৎ অৰুণোদয় জিৰ'ৰ বাবে আপোনালোকে ৰেচন কাৰ্ড থাকিলেহে আবেদন কৰিব পাৰিব অন্যথা ৰেচন কাৰ্ড নাথাকিলে অৰুণোদয় আঁচনিৰ বুলিও ঘোষণা কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই চৰকাৰৰ নিৰ্দেশ অনুযায়ী এক তাৰিখৰ পৰা দহ তাৰিখৰ ভিতৰত বিনামূলীয়া চাউল দিয়ে সুলভমূলাৰ দোকানীয়ে আৰু যিহেতু সমগ্ৰ অসমতে বৰ্তমান বানপানীৰে ভৰি আছে আৰু বহুতো গ্ৰাহক হয়তো চাউল পোৱাত অকণমান অসুবিধা হৈছে হয়তো ঘৰ দুৱাৰ এৰি থৈ যাবলৈ দিগদাৰ হৈছে হয়তো বেলেগ জেগাত গৈ ঠাইলৈ আছে গতিকে চৰকাৰে তেওঁলোকৰ বাবে ডাঙৰ সুবিধা কৰি দিছে যদি এক তাৰিখৰ পৰা দহ তাৰিখৰ ভিতৰত চাউল ল'ব নোৱাৰে বা অসুবিধা হৈছে তেতিয়াহ'লে এক তাৰিখৰ পৰা পোন্ধৰ তাৰিখৰ ভিতৰত সুলভমূলৰ দোকানীয়ে তেওঁলোকক চাউল প্ৰদান কৰিব লাগিব আৰু যদি চাউল প্ৰদানৰ এক তাৰিখৰ পৰা পোন্ধৰ তাৰিখৰ ভিতৰত চাউল প্ৰদান নকৰে তেতিয়াহ'লে আপোনালোকে চৰকাৰে হেল্পলাইন নম্বৰ মুকলি কৰি দিছে আৰু সেই হেল্পলাইন নম্বৰত আপোনালোকে অভিযোগ দিব পাৰিব আৰু অভিযোগ দিয়াৰ পিছতে আপোনালোকক সুলভ মূল্যৰ দোকানীয়ে নিজে চাউল দিব আৰু বিনামূলীয়া চাউল লাভ কৰিব পাৰিব আৰু যিসকলৰ এ এ ৱাই অৰ্থাৎ অন্ন ইয়োজনা ৰেচন কাৰ্ড আছে তেওঁলোকক প্রতিমাহে প্ৰতি পৰিয়াললৈ পঁয়ত্ৰিশ কেজিকৈ চাউল দিব লাগিব সুলভ মূল্যৰ দোকানীয়ে আৰু যিসকলৰ পি এইচ এইচ অৰ্থাৎ অগ্ৰাধিকাৰপ্ৰাপ্ত পৰিয়াল তেওঁলোকক প্ৰতি মাহে এজন সদস্যক পাঁচ কেজিকৈ বিনামূলীয়াকৈ চাউল প্ৰদান কৰিব লাগিব সুলভমূলৰ দোকানীয়ে এই নিৰ্দেশ কৰিছে ৰাজ্য চৰকাৰে আৰু যদি আপোনালোকে চাউল পোৱাত কিবা অসুবিধা পায় তেন্তে অতি শীঘ্ৰেই আপোনালোকে হেল্পলাইন নম্বৰত আৰু অভিযোগ দিয়াৰ পিছতে আপোনালোকে বিনামূলীয়াকৈ চাউল লাভ কৰিব আজিৰ পৰৱৰ্তী খবৰটো হৈছে অৰুণোদয় আঁচনিক লৈ নতুনকৈ কেনেকৈ অৰুণোদয় আঁচনি আবেদন কৰিব কেতিয়াৰ পৰা এপ্লাইৰ কামসমূহ আৰম্ভ হব আৰু কোনে কোনে অৰুণোদয় আঁচনিৰ বাবে এপ্লাই কৰিব পাৰিব সবিশেষ চাওক অৰুণোদয় আঁচনিক লৈ এক ডাঙৰ খবৰ যিসকলে নতুনকৈ অৰুণোদয় আঁচনিৰ বাবে আবেদন কৰিব বিচাৰিছে তেওঁলোকৰ বাবে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কেইবাটাও বৃহৎ ঘোষণা কৰিছে পূৰ্বৰ দৰে অৰুণোদয় আঁচনিৰ আবেদনৰ কাম আৰু নতুনকৈ অৰুণোদয় আঁচনিৰ আবেদনৰ থাকিব কাৰণোদয় আঁচনিৰ বাবে আবেদন কৰিব হ'লে ৰেচন কাৰ্ড নোহোৱাকে আবেদন কৰিব পাৰিছিলে কিন্তু নতুনকৈ অৰুণোদয় আঁচনি থ্ৰী পইণ্ট জিৰ'ত কেইবাটাও ক্ৰাইটেৰিয়া থাকিব কেইবাটাও ভেৰিফিকেশ্যনৰ কাম থাকিব আৰু আপোনালোকে যদি অৰুণোদয় আঁচনি থ্ৰী পইণ্ট জিৰ' আবেদন কৰিব বিচাৰিছে তেতিয়াহ'লে আপোনালোকৰ মাষ্ট বি ৰেচন কাৰ্ড থকাটো বাধ্যতামূলক অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কৈছে যাৰ যাৰ ঘৰত ৰেচন কাৰ্ড আছে তেওঁলোককহে অৰুণোদয় আঁচনিত নতুনকৈ অন্তৰ্ভুক্ত কৰিব আৰু বছৰি চাৰি লাখ টকা তলত যিসকলৰ আয় আছে তেওঁলোককহে নতুনকৈ অৰুণোদয় আঁচনিত অন্তৰ্ভুক্ত কৰিব আৰু বন্ধু বান্ধৱীসকল যদি আপোনালোকে নতুনকৈ অৰুণোদয় আঁচনিৰ বাবে আবেদন কৰিব বিচাৰিছে তেতিয়াহ'লে আপোনালোকৰ বেংক একাউণ্টৰ লগত আধাৰ কাৰ্ডটো লিংক ৰাখক কাৰণ ৰাজ্য চৰকাৰে ডি বি টিৰ মাধ্যমতে অৰুণোদয় আঁচনিৰ ধনসমূহ প্ৰেৰণ কৰিব আপোনালোকৰ বেংক একাউণ্টত আৰু মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ডাইৰেক্ট ঘোষণা কৰিছে যিসকলৰ বেংকৰ লগত আধাৰ কাৰ্ড লিংক থাকিব তেওঁলোকেহে উন্নোদয় আঁচনিৰ ধন পাব বা চৰকাৰী যিকোনো ধন পাব গতিকে উন্নোদয় আঁচনি আবেদন কৰাৰ আগতে নিজৰ নথি পত্ৰসমূহ ঠিক কৰক যদি আপোনালোকৰ বেংক একাউণ্টৰ লগত আধাৰ কাৰ্ডটো লিংক নাই আপোনালোকে অতি শীঘ্ৰেই বেংকৰ লগত আধাৰ কাৰ্ডটো লিংক কৰাই লওক আৰু যদি আপোনালোকে বেংকৰ লগত আধাৰ কাৰ্ডটো লিংক কৰিবলৈ প্ৰব্লেম পাইছে বা অসুবিধাৰ সন্মুখীন হৈছে তেতিয়াহ'লে আপোনালোকে আই পি বি অৰ্থাৎ ইণ্ডিয়ান পোষ্ট পে'মেণ্ট বেংক দুশ টকা ল'ব আপোনালোকে এটা একাউণ্ট খুলি ল'ব আৰু সেই একাউণ্টত আপোনালোকৰ ডি বি ডিৰ মাধ্যমত অৰুণোদয় আঁচনিৰ ধন হওক বা যিকোনো চৰকাৰী ধন আপোনালোকৰ সেই আই পি বি বেংকতহে ডাইৰেক্ট জমা হ'ব ডি বি ডিৰ মাধ্যমত গতিকে আপোনালোকে পলম নকৰি শীঘ্ৰেই আধাৰ কাৰ্ডৰ লগত বেংক একাউণ্ট লিংক কৰক নহ'লে আই পি বিত একাউণ্ট খুলি লওক বন্ধু বান্ধৱীসকল যদি আপোনালোকে অৰুণোদয় আঁচনিৰ থ্ৰী পইণ্ট জিৰ' আবেদন কৰিব বিচাৰিছে তেতিয়াহ'লে আপোনালোকৰ ডকুমেণ্টছ লাগিব আধাৰ কাৰ্ড ভোটাৰ কাৰ্ড বেংক একাউণ্ট ফোন নম্বৰ আৰু আপোনালোকৰ ইনকাম চাৰ্টিফিকেট লাগিব আৰু লগতে লাগিব ৰেচন কাৰ্ড এইখিনি ডকুমেণ্টছ থাকিলে আপোনালোকে অৰুণোদয় আঁচনি থ্ৰি পইণ্ট জিৰ'ৰ বাবে আবেদন কৰিব পাৰিব কিন্তু আবেদনৰ কাম কেতিয়া আৰম্ভ হ'ব বন্ধু বান্ধৱীসকল এতিয়ালৈকেও অৰুণোদয় আঁচনি থ্ৰী পইণ্ট জিৰ'ৰ আবেদনৰ কামসমূহ আৰম্ভ হোৱা নাই কিন্তু যিসকলে বিকলাংগ বা আৰ্থিক অৱস্থা একেবাৰে বেয়া তেওঁলোকে ডি চি অফিচৰ যোগেদি নতুনকৈ অৰুণোদয় আঁচনিৰ বাবে আবেদন কৰিব পাৰিব আৰু যিসকল দুখীয়া আৰু নিম্ন শ্ৰেণীৰ হয় তেওঁলোকে হয়তো এই মাহৰ লাষ্টৰ ফালে বা অহা মাহেকৰ ভিতৰত নতুনকৈ অৰুণোদয় আঁচনিৰ বাবে আবেদন কৰিব পাৰিব আৰু ৰাজ্য চৰকাৰে নতুনকৈ অৰুণোদয় আঁচনিৰ ফৰ্মো দিব আৰু দিয়াৰ লগালগ যেতিয়াই অৰুণোদয় আঁচনিৰ বাবে আবেদনৰ কামসমূহ আৰম্ভ হয় আপোনালোকক মই এইটো চেনেলৰ মাধ্যমত জনাই দিম গতিকে তাৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব ত' আজি আছিল এইটো এটা অৰুণোদয় আঁচনিক লৈ ডাঙৰ খবৰ আজিৰ পৰৱৰ্তী খবৰটো হৈছে পি এম সূৰ্য ঘৰ ইয়োজনা স্কীমক লৈ প্রতিমাহে তিনিশ ইউনিটলৈকে বিনামূলীয়াকৈ বিদ্যুৎ পাবলৈ হলে আপোনালোকে পি এম সূৰ্য ঘৰ ইয়োজনা আবেদন কৰিব লাগিব আৰু আবেদন কত কৰিব কেনেকৈ কৰিব চাওক মুঠ পয়সত্তৰ কোটি একৈশ লাখ টকা অনুমোদন কেন্দ্ৰীয় চৰকাৰে দিব আৰু পি এম সূৰ্য ঘৰৰ বিনামূলীয়া আঁচনিক লৈ মুখ্যমন্ত্ৰী ডক্তৰ হিমন্ত বিশ্ব শৰ্মা বৃহৎ ঘোষণা এই আঁচনিৰ অধীনত বিনামূলীয়াকৈ লাভ কৰিব বিদ্যুৎ আৰু পি এম সূৰ্য ঘৰ ইয়োজনা আঁচনিৰ বাবে ভাৰত চৰকাৰে আৰু অসম চৰকাৰে সাহায্য দিব অসমৰ জনতাক এক কিলাটৰ বাবে ভাৰত চৰকাৰে দিব ত্ৰিশ হাজাৰ টকা আৰু অসম চৰকাৰে দিব পোন্ধৰ হাজাৰকৈ টকা আৰু মাত্ৰ পাঁচ হাজাৰ টকাতে আপুনি লাভ কৰিব পাৰিব এক কিলাৰ চ'লাৰ পেনেল আৰু দুই কিলাৰটোৰ ক্ষেত্ৰত ভাৰত চৰকাৰে দিব ষাঠি হাজাৰকৈ টকা আৰু অসম চৰকাৰে দিব ত্ৰিশ হাজাৰকৈ টকা আৰু তিনি কিলাৰটোৰ ক্ষেত্ৰত মোদী চৰকাৰে দিব আসত্তৰ হাজাৰ টকা আৰু অসম চৰকাৰে দিব পঞ্চল্লিশ হাজাৰকৈ টকা চাওক যদি আপোনালোকে পি এম সূৰ্য ঘৰ ইয়োজনা আবেদন কৰিব বিচাৰিছে তেতিয়াহ'লে আপোনালোকৰ বাবে ভাল খবৰ পি এম সূৰ্য ঘৰ ইয়োজনা আবেদন কৰিবলৈ হ'লে আপোনালোকে যিকোনো কম্পিউটাৰ দোকানত গৈ পি এম সূৰ্য ঘৰ ই আবেদন কৰিব পাৰিব আৰু এই স্কীমৰ জৰিয়তে আপোনালোকে তিনিশ ইউনিটলৈকে বিনামূলীয়াকৈ বিদ্যুৎ লাভ কৰিব এই বৃহৎ ঘোষণা কৰিছে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা বন্ধু বান্ধৱীসকল আজি আছিলে এই তিনিটা ইম্পৰ্টেণ্ট আপডেট আৰু ইনফৰ্মেটিভ ভিডিঅ' যদি ভিডিঅ'টো চাই ভাল পালে চেনেলটোত নতুনকৈ আহিছিলে চেনেলটো ছাবস্ক্ৰাইব কৰিব লাইক কৰিব কিবা সুধিব থাকিলে কমেণ্ট কৰিব আৰু সকলোৰে মাজতে শ্বেয়াৰ কৰক কাৰণ এই তিনিটা আপডেট সকলোৱে জনাতো উচিত ধন্যবাদ জয় আই অসম